মই বিশালক এজন শান্ত ভদ্র আর খুব অমায়িক লড়া হিসাবে লগ পাইছো। বিল বিশালে পেমেন্ট করেছিলে ম্যাক্সিমাম বিল, সেটা তেখেতসকলের অফিসিয়াল পেমেন্ট হয়, অ্যাকাউন্ট টু অ্যাকাউন্ট পেমেন্ট হয়, মোলে নাহে। মই সুমিক শেহতীয়াভাবে ফোন অফ করার দিন আমি কথা আমার কথা হয়েছিল, নাই নাই বিশাল বিশাল আরক্ষী আছে বিশাল লই গল বলে কেছে, যখন ছবি আজি মোক এনেকুৱা এটা পরিস্থিতিত থিয় করে দিছে, তো মই সেই ছবিখনের সম্পর্কে এটা একো ভাবিবই নোৱাৰো। আদিত্যম শইকীয়া সকলোরে চিনাকি নাম চিনাকি মুখ, আদিত্যম শইকীয়া মূল লগত আছে সুমি বৰাৰ বিতৰ্কত। এবার আদিত্যম শইকীয়া সময় পৰা দেখিবলৈ পোৱা গৈছে, তেওঁ মোৰ সৈতে আছে। আপোনাক প্ৰথমে স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টলৈ। নমস্কাৰ। সুমি বৰাৰ বিতৰ্ক আপুনি নিশ্চয়কৈ গম পাইছে, কোটি টকা লুণ্ঠনেৰে তেওঁ এতিয়া বৰ্তমান পলাতক অৱস্থাত আছে। কি ক'ব বিচাৰিব প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিম, প্ৰথমে তেওঁৰ বিষয়ে কি বুলি ক'ব বিচাৰিব বৰ্তমান সময়ত? প্ৰথমে তেওঁৰ বিষয়টো ক'বলগা মোৰ একো নাই, মই এইটোৱেই ক'ব বিচাৰিম যে ইয়াৰ সমাধান হওক, সেইটোৱেই বিচাৰিম, আৰু সমাধান হওক, যি হয় ৰাইজে বিচাৰ পাওক, সমাধান হওক। কেনেদৰে লগ পাইছিল প্ৰথম অৱস্থাত, কেনেদৰে সুমিৰ সৈতে আপোনাৰ যোগাযোগ সম্পৰ্ক স্থাপন হৈছিল, কি ক'ব বিচাৰিব সেইখনৰ বাবে? মই সকলোতে কৈছোৱেই, মোৰ ওচৰত কাপোৰ বনাব আহিছিলে বিয়াৰ আগত, ব্লাউজ বনাব আহিছিলে বেছিকেলি, তো মই তেখেতৰ বিয়াৰ কাৰণে কেইটামান ব্লাউজ ডিজাইন কৰিছিলোঁ, তেনেকৈ আমাৰ চিনা পৰিচয় হৈছিলে। তাৰপিছত কেনেদৰে সম্পৰ্কবিলাক আগবাঢ়িছিল? তাৰপিছত বিয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি সৰু এখন ৱেব ছিৰিজ কৰিছিলোঁ মইনা কলিজা বুলি, সেইখনৰ চলি থকাৰ সময় তাৰপিছত আৰু সেইখন যেতিয়া দৰ্শকে ভাল পালে বা সেইখন ভাল হ'ল বুলি চবেই কৈছিলে, তেতিয়া ছবি এখনৰ কথা ওলাল, আৰু সেই সময়ত ময়ো প্ৰযোজক বিচাৰিছিলোঁ, তেখেতসকলো ছবি কৰাৰ ইণ্টাৰেষ্টেড আছিলে, তেনেধৰণে আমাৰ এটা সম্পৰ্ক যিটো গঢ়ি উঠিছিলে, মই পৰিচালক হিচাপে আৰু বিশাল ফুকন প্ৰযোজক হিচাপে আমাৰ এটা সম্পৰ্ক গঢ়ি উঠিছিলে। ৰঙা টাপু চিনেমাখন আপুনি কৰিছিল, ছবিখন কৰিছিল, তাত তেওঁ অভিনয় কৰিছিল নেকি? নাই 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 নাই, ৰঙা টাপুটো তেখেতসকল জড়িতই নহয়, ৰঙা টাপু সম্পূৰ্ণ এটা বেলেগ এখন ছবি, তাৰ কোম্পানী বেলেগ, যোনে তেখেতে কৰিছিলে তাৰ আৰ্টিষ্ট টীম বেলেগ আছিলে, সম্পূৰ্ণ বেলেগ, দুইখন বেলেগ ছবি, ৰঙা টাপুৰ লগত কোনো সম্বন্ধ নাই। তেওঁ বিশাল ফুকনক কেনেদৰে লগ পাইছিল, সুমিৰ থ্ৰুদি লগ পাইছিল নে কেনেদৰে আপোনালোকৰ সম্পৰ্ক গঢ়ি উঠিছিল ৰঙা টাপুৰ যিহেতু আপুনি কথা কৈছেই? ছবি ৰঙা টাপুৰ লগত নহয়, ৰঙা টাপু সম্পূৰ্ণ বেলেগ এটা বস্তু, ৰঙা টাপু ইয়াৰ লগত কোনো জড়িতই নহয়, এইখন ছবিৰ নাম হৈছে ব্লেক আমব্ৰেলা। হয়, বিশাল ফুকনক মই লগ পাইছিলোঁ সুমিৰ জৰিয়তে, সুমিৰ ভাইটি হিচাপে লগ পাইছিলোঁ। তাৰপিছত কেনেদৰে সম্পৰ্ক আৰম্ভ হৈছিল বিশাল ফুকনে, যিহেতু এইখনত আপোনাৰ সকলো ফাণ্ডিং কৰিছিল তেওঁ, কেনেদৰে আৰম্ভ হৈছিল সেই কথাখিনি, বা বৰ্তমান সময়লৈকে যেতিয়ালৈকে বিতৰ্কত অহা নাছিল কেনেদৰে চলি আছিল? আৰু ইতিমধ্যে তন্দ্ৰামণি কুমাৰীয়ে ইতিমধ্যে কৈছে যে আপুনি তেওঁৰ ওচৰলৈ পঠিয়াইছিল সুমিক, কি ক'ব বিচাৰিব? ছবিখন যেতিয়া ছবি এখন কৰাৰ কথা আৰম্ভ হ'ল, আৰু যেতিয়া বিশাল ফুকনক মই ছবিৰ কাহিনীটো শুনাইছিলোঁ, তেখেতে ক'লে যে ছবিখন মই কৰিম, এইখিনি যোৱা বছৰ ডিচেম্বৰ মাহমানৰ কথা হ'ব। তাৰপিছত আমি মই জানুৱাৰীৰ পৰা ছবি স্ক্ৰিপ্ট লিখিব আৰম্ভ কৰিলোঁ, তাত এটা চৰিত্ৰ সুমিৰ কাৰণেও লিখা হৈছিলে, যিহেতু বহুত চৰিত্ৰ আছিলে তাৰে এটা চৰিত্ৰ সুমিও আছিলে, তো সেই সময়ত সুমি বহুত শকত আছিলে, সেই সময়ছতে যিহেতু ছবি এখনত অভিনয় কৰিলে বহুত শকত হ'লে দেখিব বেয়া লাগে, আৰু তন্দ্ৰামণিৰ এটা নাম আছে, তন্দ্ৰাৰ লগত মোৰ বহুত আগতীয়াকৈ আমাৰ চিনা পৰিচয় আছে, সম্পৰ্ক বুলি ক'লে ভুল হ'ব, যে তেখেতে ভাল জিম ট্ৰেইনাৰ হিচাপে মই চিনি পাওঁ, গতিকে ডেফিনেটলি মই চাজেষ্ট কৰিম, মই অকল তন্দ্ৰাক আজি সুমি বুলি নহয়, মোৰ চিনা পৰিচয় যিকোনো ব্যক্তিয়ে যদি কয় যে ভাল জিম এটালৈ যাওঁ, মই এতিয়া তন্দ্ৰাৰ নামেই লওঁ, কাৰণ তেখেতে ভাল কাম কৰে, গতিকে সেই সূত্ৰে সুমিকো কৈছিলোঁ যে তন্দ্ৰাৰ লগত কথা পাতি চাব পাৰা, যদি চব মিলি উঠে তোমালোকে তাত তুমি গৈ তাত ৱৰ্কআউট কৰিব পাৰা, চ' তন্দ্ৰাৰ কথাটো তেনেকৈহে আহিছিলে। আৰু ছবিখন আমাৰ মাৰ্চত আমি 17 দিনমান শ্বুটিং কৰিছিলোঁ, আৰু মে'ত আমি 5 দিনমান শ্বুটিং কৰিছিলোঁ, গতিকে তাৰ মে'ৰ প্ৰথম সপ্তাহতে আমি শ্বুটিং কৰিছিলোঁ, তাৰপিছত শ্বুটিং ছবিখনৰ হোৱা নাই। তাৰপিছত কেনেদৰে আগবাঢ়িছিল, যিহেতু ট্ৰেডিঙৰ কথা ইতিমধ্যে ওলাইছে, তেওঁলোকে ট্ৰেডিঙৰ বিভিন্ন ধৰণে তেওঁলোকে পইচা লুণ্ঠন কৰাৰ কথা ৰাইজে কৈছে, পুলিচেও সকলোবিলাক সোধা পোছা অব্যাহত ৰাখিছে, বহুকেইজন অভিনেতা কলা কুশলীৰ লগতে কণ্ঠশিল্পীৰ নামো ইয়াত জড়িত হোৱা দেখিবলৈ পোৱা গৈছে, আপোনাক কেতিয়াবা ট্ৰেডিঙৰ বিষয়ে কিবা কৈছিল নেকি? নাই নাই, মোৰ ক্ষেত্ৰত এইটো একদম স্পষ্ট যে ট্ৰেডিঙৰ লগত মই জড়িত নহয়, মোক কেতিয়াও ট্ৰেডিঙৰ তেখেতসকলে জইন কৰিবও কোৱা নাই, মোক ইনভেষ্ট কৰিবও কোৱা নাই, আৰু মই আকৌ আপোনালোককো জনাওঁ যে ট্ৰেডিং চেপ্টাৰটোত মোৰ ইনভেষ্টমেণ্টো নাই, মোৰ কোনো ফ্ৰেণ্ড চাৰ্কল বা মোৰ ফেমিলি মেম্বাৰ্ছ বা মোৰ আশে পাশে থকা যিকোনো ব্যক্তি, মই তেখেতসকলৰ লগত ট্ৰেডিঙৰ হিচাপে চিনা পৰিচয় কৰোৱা নাই, মই অকল জড়িত ছবিখন মই পৰিচালনা কৰিছিলোঁ আৰু তেখেতসকলে প্ৰযোজনা কৰিছিলে। বিশাল ফুকনক যেতিয়া লগ পাইছিল তেওঁ তেতিয়া ট্ৰেডিঙৰ থ্ৰুদি লগ পাইছিল নে তেওঁ প্ৰযোজক হিচাপে আপুনি লগ পাইছিল, কেনেদৰে তাৰ পৰা কথা বতৰাবিলাক আগবাঢ়িছিল? নাই, ট্ৰেডিঙৰ চেপ্টাৰটোতো নাই, ট্ৰেডিং কেতিয়াও মই লগ পোৱা সময়ছোৱাত এবছৰেই হোৱা নাই, আপোনালোকে গমেই পাইছে, এই সময়ছোৱাত ট্ৰেডিঙৰ কথা অহাই নাই, এই সময়ছোৱাত ছবিখনলৈ আমি যেতিয়াই লগ পাওঁ ছবিখনৰ কথাই পতা যায়, মই ছবি পৰিচালক হিচাপেহে তেখেতক লগ পালোঁ,
সৰি মই পৰিচালক হিচাপে আৰু তেখেতে প্ৰযোজনা কৰা হিচাপে লগ পাইছোঁ। বাকী তেনেকুৱা ধৰণৰ কোনো কথা এতিয়া আপোনাৰ ট্ৰেডিঙৰ বিষয়ে বা কোনোবা সোমাব বা লগৰ কোনোবা এনে তেওঁলোকে কথা পাতি থকাৰ সময়ত আপুনি শুনিছিল নেকি? তেনেকুৱাতো বিজনেছ ৰিলেটেড কথা চবৰ সন্মুখত নাপাতেই আমাৰ সন্মুখত পতা নাছিলে, বিজনেছ ৰিলেটেড একো কথাই নাপাতিছিলে। মই আমি যেতিয়া লগ পাওঁ চিনেমা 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 তেনেকুৱা। আৰু মই এই সময়ছোৱাত আপোনালোকে যদিও অকণমান মন কৰি চাই যে ডিচেম্বৰত ছবিখনৰ কথা হ'ল, জানুৱাৰী ফেব্ৰুৱাৰী মই স্ক্ৰিপ্টৰ কামত ব্যস্ত থাকিলোঁ, মাৰ্চৰ পৰা শ্বুটিং ষ্টাৰ্ট হ'ল, মে'টো আমি শ্বুটিং কৰিলোঁ। গতিকে এই সময়ছোৱাত বেলেগ কথা পাতিব পৰাকৈ কোনো ধৰণৰ সময়ে পোৱা নাছিলোঁ। মই ছবিখনতে ব্যস্ত হৈছিলোঁ। মোৰ টীমকো যদি সোধে তেখেতসকলকো মই অকল ছবিখন লৈ বহি থাকোঁ। হয়, তাৰপিছত কেনেদৰে সুমিৰ সৈতে যিহেতু তেওঁ তন্দ্ৰা জিমলৈ আহিছিল, তন্দ্ৰামণিৰ জিমলৈ তেওঁ আহিছিল, তাৰপিছৰ পৰা তেওঁলোকৰ মাজতো কথা বতৰা হৈছিল, আপোনালোকৰ মাজতো নিশ্চয়কৈ ছবিৰ বিষয়ে আলোচনা হৈছিল। তাৰ সেই সময়তে কোনো ধৰণৰ লোক তেওঁলোকৰ লগত কথা পাতিবলৈ আহিছিল নেকি বা ট্ৰেডিঙৰ সম্পৰ্কে কি আপুনি তেনেকুৱা ধৰণৰ কেতিয়াবা দেখা পাইছিল নেকি, কি ক'ব বিচাৰিব? নাই নাই, তন্দ্ৰাৰ লগত সেই সময়ছোৱাৰ পিছতো যিখিনি মোৰ লগত কথা হয় এইখিনি সম্ভৱ তন্দ্ৰায়ো ক'ব। তন্দ্ৰাই মোক কয় যে তাই ৱৰ্কআউট, যেনেকৈ ডিৰেক্টৰ এজনক কয় যে তাই খীণাইছে বা শকত হৈছে, যিখিনি মোক ইনফৰ্মেশ্যন তন্দ্ৰাই দি আছিলে যে তাই খীণাইছে, আদিদাস শ্বুটৰ কাৰণে তাই চাগে ৰেডি হৈছে, তাই খীণাইছে, তেনেকুৱা ধৰণৰ বেছিক কথা হয় যিটো জিম ট্ৰেইনাৰ এজনে কয় আৰু, যে নাই নাই তাই কষ্ট কৰিছে বা তাই এইকেইদিন কষ্ট কৰা নাই, তেনেকুৱা ধৰণৰ কথাই হয়। বাকী বিজনেছ ৰিলেটেড একো মোৰ লগত কেতিয়াও কোনো ধৰণৰ কথা পতা নাই। যিহেতু আপুনি কৈছে যে ব্লেক আম্ব্ৰেলা যিখন ছবি আহিবলগীয়া ছবি আছিল, কিমানমান টকা তেওঁ ফাণ্ডিং কৰিছিল বা কিমান এইখন বাজেটৰ ছবি আছিল, তেওঁ কিমানমান টকা দিছিল? চাওক, এখন বাগানীয়া ছবি, বাগানীয়া ছবি এখনৰ কিমান পৰ্যায়ৰ বাজেট হ'ব পাৰে সকলোৱে অনুমান কৰিব পাৰে, কাৰণ পটভূমি বাগান, আমাৰ বিদেশত শ্বুটিং বা তেনেকুৱা ধৰণৰ কোনোতো ধৰক পটভূমি নাছিলে, বাগানৰ একদম গাঁৱৰ মাজৰ এটা কাহিনী। ছবিখনৰ আমি 50 দিনমানৰ আমাৰ প্লেন কৰিছিলোঁ, যিহেতু কমাৰ্চিয়েল ছবি হ'ব, গান থাকিব, গানতো এদিনত এটা গানত যথেষ্ট দিন লাগে। কিন্তু আমাৰ ছবিখনৰ আমি ক'লোৱে 22 দিনমানহে শ্বুটিং হ'ল, গতিকে 22 দিনত যি ফুটেজ এডিট কৰিলে আচলতে গম পাই যায় যে কিমান পাৰ্চেণ্ট ফুটেজ হৈছে, কাৰণ আমি এডিটিঙো নকৰিলোঁ, ছবিখন শেষ শ্বুটিঙেই শেষ নহ'ল। গতিকে তাত যিখিনি আছে খৰচৰ কথা যিটো আপুনি সুধিছে, সেইটো তেখেতসকলৰ অফিচিয়েলি পে'মেণ্ট হয়, একাউণ্ট টু একাউণ্ট পে'মেণ্ট হয়, মোলৈ নাহে। গতিকে সেইটো ৰিচিপ্টবিলাক আছে, তেখেতসকলে হয়তো জমা দিব, তেতিয়া ওলাই পৰিব কিমান খৰচ হৈছে। বৰ্তমানলৈকে আপুনি জনাত কিমানমান কিমান কোটিমান টকাৰ ইয়াৰ কোটি কিমান কোটিলে নাযায়, 25 দিন শ্বুটিঙৰ যিটো খৰচ হ'ব পাৰে আপোনাৰ কেইবা লাখো হ'ব, কাৰণ ছবি এখনতো লাখ টকাৰ বাজেট এদিনতে গুচি যায়, এটা টীম যিহেতু 50-60জন থাকে, গতিকে কিমান হ'ব সেইটো সঠিকভাৱে কিন্তু এইটো আপোনাৰ বিলটো চোৱাৰ পিছত গম পোৱা যাব। সুমিৰ সৈতে কথা বতৰা হৈছে নেকি আপোনাৰ? নাই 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 নাই, কেতিয়াও হোৱা নাই, সেইটো প্ৰশ্নই নুঠে। হ'লেতো ডেফিনেটলি মই জনামেই, যিসকল ব্যক্তিক জনাব লাগে কেতিয়াও মোক যোগাযোগ কৰা নাই। এতিয়া কি বুলি ভাবে, আপোনাৰ যিখন ছবি আহিবলগীয়া আছিল সেই ছবিতে পুনৰ সুমি বৰাই অভিনয় কৰিব নে বেলেগ কোনোবা অভিনেত্ৰীক তাত সোমোৱাই আপুনি তেনেদৰে কৰিব, যিহেতু বিশাল ফুকনেও তাত প্ৰযোজনাৰ দায়িত্ব লৈছিল? চাওক, এইটোতো প্ৰশ্নই নুঠে, এইটো যথেষ্ট বিজ্ঞসকলৰ লগত কথা পাতিব লাগিব। মইতোটো এতিয়া মানসিকভাৱে সেইখন ছবি কৰাৰ মানে অৱস্থাত নাই, যিখন ছবিয়ে আজি মোক এনেকুৱা এটা পৰিস্থিতিত থিয় কৰি দিছে, তে মই সেই ছবিখনৰ সম্পৰ্কে এতিয়া একো ভাবিবই নোৱাৰোঁ। মই এইটোৱেই ক'ম, ছবিখন যদি মোক জমা দি দিব কৈ ক'ৰবাত, মই জমা দি দিম, মোৰ তাৰ প্ৰতি কোনো আশা মানে হেৰি একো নাই, থাকে নহয় এটা মমতা থাকে, কাৰণ ছবিখন এনেকুৱা এটা জেগাত থ'লেহি যিটো মই কেতিয়াও কল্পনাই কৰা নাছিলোঁ, আপোনালোকে নিজেই পৰিৱেশ দেখিছে। গতিকে সেইখন ছবিলৈ মই 1% একো ভবা নাই। মই এতিয়া এটাই মোৰ আজিৰ জেগাত এটাই ষ্টেটমেণ্ট যে মোৰ যি ভুল ধাৰণা ৰাইজে লৈছে সেইখিনি মই আপোনালোক স্পষ্ট কৰি দিছোঁ, অলৰেডি মই সকলোতে কৈছোঁ একেখিনি কথাই। হয়, ৰাইজে মুখামুখি কৈছে যে যি মইনা কলিজা আপুনি ৱেব ছিৰিজখন কৰিছিল তাতো তেওঁ বিশাল ফুকনে ফাণ্ডিং কৰিছিল, বিশাল ফুকনে সেইখিনি প্ৰযোজনা কৰিছিল, সেইটো হয়, সেইটো হয়। মইনা কলিজাখন এখন ৱেব ছিৰিজ আছিলে, সাধাৰণ ইউটিউবৰ ছিৰিজ এখন, সেইখন কৰিছিলে। আৰু তেনেকুৱা কিবা বেলেগ মই তেনেকুৱা আৰু একো প্ৰজেক্ট কৰা নাই, এই দুটা প্ৰজেক্টেই তেখেতৰ লগত কৰা হৈছিলে আৰু এটাতো হৈয়ে নুঠিলে, মইনা কলিজাখন ৰিলিজ হৈছিলে, 5টা এপিছ'ড মাত্ৰ ইউটিউবৰ কাৰণে কৰা, গতিকে সেইখিনি। বিশাল ফুকনক তাৰপিছত কেনেদৰে লগ পাইছিল, যিহেতু আপোনালোকে প্ৰযোজনাৰ কাম বা পৰিচালকৰ কাম কৰি আছিল একেলগে, তাৰপিছত যেতিয়া আপোনালোকে কথা পাতিছিল এই সন্দৰ্ভত ট্ৰেডিঙৰ সম্পৰ্কে কিবা তেওঁ নিশ্চয়কৈ আপোনাক কৈছিল বা তেওঁৰ পইচাৰ কথা তেওঁ নিশ্চয়কৈ আপোনাক কৈছিল, যিহেতু ফুৰিবলৈ যোৱাৰ কথা ওলাইছে, আপোনালোকে বিদেশ ভ্ৰমণ কৰিছিল, ডুবাইলৈ যোৱাৰ কথা ইতিমধ্যে ওলাইছিল, বিবাহৰ পিছতেই সুমি বৰাৰ বিবাহৰ পিছত আদিত্যম শইকীয়া, বিশাল ফুকন আৰু সুমি বৰা বিদেশলৈ গৈছিল, ডুবাইলৈ গৈছিল ফুৰিবলৈ, তাতো যথেষ্ট কোটি টকা ব্যয় কৰিছিল বিশাল ফুকনে, কেনেদৰে সেই সময়খিনিৰ কথা আপুনি কি ক'ব বিচাৰিব? চাওক, সেই সময়ছোৱাত যেতিয়া আমি মোৰ
মই এটা ব্ৰেক টাইমত আছিলোঁ, তেখেতসকলে মোক লগ ধৰিলে যে ফুৰিব যাবা নেকি। আৰু যেতিয়া যিকোনো এজন ব্যক্তিক আপুনি ওচৰৰ পৰা পায়, তেখেতৰ মই বিশালক এজন শান্ত, ভদ্ৰ আৰু খুব অমায়িক ল'ৰা হিচাপে লগ পাইছোঁ আৰু শেষলৈকে তেনেকৈ পালোঁ। এই চেপ্টাৰটোতো মই যিহেতু বিজনেছত নাই, এই চেপ্টাৰটো মই একো নাজানো বা মোৰ লগত তেনেকুৱা লেনদেনো একো নাছিলে, গতিকে মোক লগ ধৰিলে মই গ'লোঁ। যোৱাৰ পিছত ফুৰিলোঁ আৰু সেই সময়ত যি বিল বিশালে পে'মেণ্ট কৰিছিলে মেক্সিমাম বিল, মোৰ সামৰ্থ্য অনুযায়ী মই যিকেইটা দিব পাৰিছিলোঁ মই পে'মেণ্ট কৰিছিলোঁ। সৰু সুৰা ধৰক কিবা এটা খাইছোঁ, মোৰ সামৰ্থ্য অনুযায়ী মই পে'মেণ্ট এটা কৰিছোঁ, তেনেকুৱা ধৰণৰ। বাকী সেই কিমান কৰিছে সেইটো তেখেতৰ একাউণ্টতো ওলাই যাব বা তেখেতে পে'মেণ্ট কৰিছিলে। আৰু মোৰ সেই সময়ত ইমানো মই তেখেতসকলৰ লগত ঘনিষ্ঠ বা মই তেনেকুৱা নহয় যে বিলটো কিমান হৈছে কোৱাচোন বুলি ক'ব পৰাকৈ। যদি কোনোবাই আপুনি কাৰোবাৰ লগতো ক'ৰবাত অনুষ্ঠানত যায় গতিকে বিলটো পে' কৰিলে আমি কেতিয়াও ভদ্ৰতাৰ ক্ষেত্ৰত নোসোধোঁ নহয় জানো বিলটো কিমান হৈছে। গতিকে তেনেকুৱাই সেইটো তেখেতেতো ষ্টেটমেণ্ট জমা দিলে ওলাই গমেই পাব আপোনালোকে। যিহেতু ডুবাইৰ নিচিনা এখন চহৰলৈ আপোনালোক ফুৰিবলৈ গৈছে, যথেষ্ট কোটি টকা ব্যয় কৰাৰ কথা ইতিমধ্যে ওলাই পৰিছে যে পুলিচেও তাক জেৰা অব্যাহত ৰাখিছে। তাতো ওলাই পৰিছে যে প্ৰায় কোটি কোটি টকা তেওঁ তাত খৰচ কৰিছিল, চুমিৰ বস্তু ক্ৰয়ৰ নামতো যথেষ্ট কোটি টকা তেওঁ ইতিমধ্যে খৰচ কৰাৰ কথা ওলাইছে। আপোনাৰ যি মতামত বা কেনেকৈ ধৰণে আপুনি সেই বস্তুটো লৈছিল বা বৰ্তমান সময়ত কি বুলি ভাবে সেইখন? মোৰ সন্মুখততো তেনেকুৱা ধৰণে বহুত বস্তু কিনা মই দেখা নাছিলোঁ। যদি তেখেতসকলে মোৰ মই নথকা সময়ত বা কেনেবাকৈ কিনিছে সেইটোতো মই নাজানিম। মোৰ সন্মুখত তেনেকৈ বহুত কিবা হোৱা নাছিলে। আৰু কোটি টকাৰ কিমান কোটি টকাৰ বাবে এইটো বিশালে জানিব, তেখেতে বেলেগ সময়ত কিনিছে বা মই নজনাকৈ কিবা যদি দামী বস্তু কিনিছে সেইটো মই নাজানিম। আপুনি মানে তেওঁলোকৰ লগত যেতিয়া ফুৰিবলৈ গৈছিল তেতিয়া অনবৰতে থকা নাছিল? যেতিয়া আমি মল এটাত মল এটাত সোমালোঁ, বেচিকেলি আমি বিদেশ ভ্ৰমণ কেতিয়া কৰিবলৈ যাওঁ, আমাৰ নিচিনা মিডিল ক্লাছ মানুহ আমি তাত গৈ বস্তু চাব যাওঁ নহয় জানো। মল এটা গৈছোঁ আজি ডুবাইত গ'লে ডুবাই মলটোত মানুহ ঘূৰি ফুৰে আৰু ডুবাই মলটো ইমান ডাঙৰ, ইফালে গ'লে সিফালে সিফালে, তাতে ধৰক গ'লোঁ ঘূৰিলোঁ মই ইফালেকে চালোঁ নিজৰ নিজৰ বস্তু, যিহেতু মই ডিজাইনাৰ মই তাত এনেই শ্ব'ৰুম এটাতে সোমালোঁ কাপোৰবিলাককে চালোঁ, তেনেকৈ ঘূৰি থকা হয় নহয় জানো। তেতিয়া তেখেতসকলেও কিবা কিবা কিনিছে, কেতিয়াবা মোৰ সামৰ্থ্য অনুযায়ী মই কিবা এটা কিনিছোঁ সামৰ্থ্য অনুযায়ী। গতিকে সেই সময়ত যদি মই নজনাকৈ কিবা কিনিছে সেইটো মই নাজানো। মই মানে কিমানমান টকাৰ খৰচ সেইটোতো মই একদম অনুমান কৰিব নোৱাৰিম, যিহেতু মই সেই সময়তো ভবা নাছিলোঁ আৰু মোৰ বিচাৰ্য বিষয়ো নাছিলে। গতিকে আজি মই মিছা এমাউণ্ট এটা কৈতো খুব ভুল কোৱা হ'ব। যিটো আপোনাৰ ট্ৰিপ আছিল বা যিটো আপুনি ফুৰিবলৈ গৈছিল সকলোবিলাক খৰচ তেওঁলোকে বহন কৰিছিল? মই কৈছোঁৱেই যে সামৰ্থ্য অনুযায়ী ক'ৰবাত মোৰ যিকণ সামৰ্থ্য সেইখিনি হিচাপে মই অকণ অকণ দিছিলোঁ। গতিকে আৰু তেখেতসকলৰ লগতে গৈছোঁ যেতিয়া কিছুমান বস্তু তেখেতসকলেও দিছে, কিন্তু মোৰ সামৰ্থ্য অনুযায়ী কিন্তু মই অকণ অকণ দিছোঁ আৰু সেইটো একদম বেছিক আৰু আমি মিডিল ক্লাছ মানুহৰ যিটো ফুৰিবলৈ যোৱাৰ বাজেট থাকে। শেষত কি ক'ব বিচাৰিব চুমি বৰা, পুনৰ যদি আপোনাৰ ছবিখনত অভিনয় কৰিব বিচাৰে বা পুনৰ যদি উভতি আহে সকলো ঠিক ঠাক হোৱাৰ পিছত, তেতিয়া কেনেদৰে তেওঁক আদৰি ল'ব কি ক'ব বিচাৰিব ৰাইজক? প্ৰথম কথাটো, এতিয়া মই ইমান এটা ডাঙৰ ট্ৰমাউত আছোঁ, আপোনালোকে দেখিছে মই ছবি কৰিবলৈ গৈ, মানুহে ছবি কেতিয়া কৰে, ছবি এটা ক্ৰিয়েটিভ বস্তু, ছবি এটা সুন্দৰ বস্তু যাক উদযাপন কৰা যায়, মই এখন ছবি কৰিব গৈছিলোঁ, গৈ আজিৰ পৰিস্থিতিত থিয় হৈ আছোঁ। এইটো সময়ত মই একো ভাবিবই পৰা অৱস্থাত নাই। এতিয়াতো মই প্ৰত্যেকটো ষ্টেপতে মই বিজ্ঞজনৰ মানে আপোনাৰ কথা পাতিব লাগিব, তেখেতসকলৰ পৰামৰ্শ ল'ব লাগিব, এতিয়া সময়ছোৱাত মই তেনেকৈ আছোঁ। যদিহে তেওঁ পুনৰ ঘূৰি আহিব বিচাৰে আপোনাৰ মনৰ পৰা বা আপোনাৰ দৃষ্টিকোণেৰে কেনেদৰে তেওঁক আদৰি ল'ব বা তেওঁক আঁতৰাই পঠাব আদৰি ল'ব কি ক'ব? চাওক, এতিয়াতো মই তেখেতৰ সম্পৰ্কত একো ষ্টেটমেণ্ট দিব পৰা হেৰিত নাই, এইটো প্ৰথম আইনে ক'ব, তেখেত যদি দোষী তেখেতে শাস্তি পাব, তেখেত যদি নিৰ্দোষী তেখেতক সমাজে যদি আদৰি লয় তেতিয়া মোৰো কথা নাই। প্ৰথম কথা সমাজে কি কৰিম, মই সমাজৰ লগত থকা মানুহ, ৰাইজৰ লগত থকা মানুহ, মই ৰাইজৰ লগতহে যাম, মই যিটোৱে সিদ্ধান্ত হ'ব ভৱিষ্যতে, তো মই ৰাইজৰ লগত থাকিহে মই আগবাঢ়িব পাৰিম আৰু ৰাইজক মই এবাৰ আৰু সূক্ষ্মভাৱে ৰাইজৰ প্ৰত্যেকটো সিদ্ধান্তক মই শুনিম, মই ধ্যান দিম, মই তাৰপিছতহে সিদ্ধান্ত ল'ব পাৰিম। এতিয়াতো মোৰ তেনেকুৱা মানসিক স্থিতিতে নাই। আন এটা প্ৰসংগ, তেওঁ চুমি বৰাই আপোনাক শেষবাৰৰ কেতিয়ালৈকে কেতিয়া তেওঁক আপোনাৰ লগত যোগাযোগ স্থাপন কৰিছিল বা বিশাল ফুকনেও আপোনাক শেষবাৰৰ বাবে কেতিয়া যোগাযোগ স্থাপন কৰিছিল? মই চুমিক শেহতীয়াভাৱে ফোন অফ কৰাৰ দিনাখন আমাৰ কথা হৈছিলে। গোটেই কথাখিনি নিশ্চয়কৈ আপোনাক কৈছিল যে বিশাল আৰক্ষীৰ জালত পৰিছে, তেওঁ প্ৰবঞ্চক হয়, তাৰপিছত কেনেদৰে? নাই নাই, প্ৰবঞ্চক হয় বুলি কোৱা নাই যে বিশাল আৰক্ষী আহিব বুলি চাওক, নাই বিশাল আৰক্ষী আহিছে, বিশাল লৈ গ'ল বুলি কৈছে, সম্পূৰ্ণ কাহিনীটোতো মই আজিলৈকে নাজানো, গম পাইছে। আজিলৈকে যদি জানিলোহেঁতেন ইমানখিনিত মই এইটো কৈয়ে দিলোহেঁতেন যে মই কাহিনীটো জানো, ইমানখিনি জানো। গতিকে মই যিহেতু কৈয়ে আপোনালোকৰ লগত কথা পাতি আছোঁ বিভিন্ন সময়ত বিভিন্ন ধৰণে, মই কাহিনী একো নাজানো, মোক খালি যেতিয়া
মোক কৈছে যে বিশালক এনেকৈ আজি হেৰি কৰিছে, সেইটোতো আৰু জানিব লগা কথা, যেতিয়া এলিগেশ্যন লাগে আৰক্ষীটো এদিন আহেই নহয় জানো, তো আহিছে বুলি কৈছে, সিমানখিনি কথা হৈছিলে। তাৰপিছত মই বেলেগৰ মুখেৰেহে পিছদিনাহে গম পাইছোঁ যে সুমিৰ ফোন অফ হয়। শেষত তাৰ্কিক বৰাৰ কথা সুধিবলৈ বিচাৰিম, তেওঁক কেনেদৰে লগ পাইছিল, তেওঁৰ লগত কেনেদৰে সম্পৰ্ক গঢ়ি উঠিছিল, যিহেতু সুমি বৰাৰ লগত আপোনাৰ জড়িত আছিল, আপুনি সম্পৰ্ক আছিল আপোনাৰ সৈতে, ভাল সম্পৰ্ক, সু সম্পৰ্ক আছিল, তাৰ্কিক বৰা কেনেদৰে লগ পাইছিল স্বামীক? হয়, মই আকৌ এটা স্পষ্ট কৰি দিওঁ যে সু সম্পৰ্কটোতো এটা সীমা থাকে। মই গণ্ডীৰ ভিতৰতহে, মই এজন পৰিচালক হিচাপেহে লগ পাইছোঁ, এইটো মই স্পষ্ট কৰি দিছোঁ যে পৰিচালক আৰু তেখেতৰ টীমটোৰ লগত যিটো সম্পৰ্ক থাকে তেনেধৰণে সম্পৰ্কখিনি আছিলে। তাৰ্কিকৰ লগত মোৰ চিনাকি বহুত বছৰৰ আগৰ, 3-4 বছৰ আগত, সেইটোতো বন্ধুত্বটো এটা সীমা আছে। আমি শ্বুট কৰিছোঁ, বহুত ফটোশ্বুট কৰিছোঁ, সেই ফটোশ্বুটৰ হিচাপতহে মই তাৰ্কিকক লগ পাইছোঁ। তেখেত এজন মই চিনি পোৱা তাৰ্কিকজন খুব ভদ্ৰ, অমায়িক, শান্ত, আৰু তাৰ্কিকৰ সমাজত তেনেকৈ সকলোৱে জানে, আৰু মই তেনেকৈ তাৰ্কিকক লগ পাইছোঁ। শেষত কি ক'ব বিচাৰিব? শেষত হয় এইটোৱেই কওঁ যে ৰাইজ সকলো এতিয়া খুব এটা হেৰিত আছে, তেখেতসকল কি বুলি ক'ম, বিভ্ৰান্তিত আছে বুলি ক'ব লাগিব নহয় জানো, বিভ্ৰান্তিত আছে। এইখিনি সোনকালে খোলা হওক, কথাবিলাক ৰাইজৰ সন্মুখলৈ যাওক, ৰাইজেও আচল কথাবিলাক গম পাওক, ময়ো আচলতে গম পাবৰ কাৰণে ৰখি আছোঁ যে সঁচা কথাবিলাক আহক। এতিয়া আমাৰ ওপৰতে বহুত ধৰণৰ মিছা মিছা কথা, বহুত ষ্টৰি হৈছে, সেইখিনি শেষ হওক, যিটো নহয় সেইখিনি খোলা হওক, আৰু যিটো হয় সেইটো ৰাইজৰ সন্মুখলৈ আহক। মই ৰাইজৰ লগত আছোঁ, সেইকাৰণে আজি আপোনাৰ লগত বহি এনেকৈ কথা ক'বলৈ মই সাহস কৰিছোঁ। হয়, আপুনি কেতিয়াও ট্ৰেডিঙত শেষ হোৱাৰ বাবে কেতিয়াও, মই স্পষ্টভাৱে প্ৰত্যেকটো অনুষ্ঠানতে চেনেলতে মই কৈছোঁ, মই 100 টকাও ট্ৰেডিঙত ইনভেষ্ট কৰা নাই। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।